হ্যাঁ এভরিওয়ান, তো আশা করো আপোনালোকে সকলো ভালে আছে। সো আজিৰ ভিডিওটো হ'ব মক্কেল ডেন্সৰ প্ৰেক্টিচ ডেছৰ ক্লিপখিনি। কিছুমান ক্লিপ ৰেকৰ্ড কৰিছিলোঁ মই, আৰু কিছুমান ভিডিঅ'ছ আছিলে, লাইক কিছুমান ষ্টেপছ আছিলে, তো সেইবোৰ লাইক ফাইনেল ডেন্সটো ইমপ্ৰুভ কৰা হোৱা নাছিলে। সো এইবোৰ আপোনালোকে দেখা পাব। Mire, por poco sin ese, yo una vez en la vida.